Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Lia Agarbatti. Shoktihali aru Husto Horiror Babe. Iuruin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. নমস্কাৰ খুবৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে অসম ডাউনটাউন ইউনিভাৰ্সিটিৰ ফিজিঅথেৰাপি বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অভিজিত দত্ত ফিজিঅথেৰাপি সম্পৰ্কীয় যিকোনো কথা তেওঁৰ পৰা আপোনালোকে আজি জানিব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ থেংক ইউ আৰু আজি আমি বিশেষকৈ কাৰ্ডিঅ' ৰেস্পিৰেটৰী যিটো বিভাগ হয় বা আই চি ইউত ফিজিঅথেৰাপিৰ ৰোলবিলাক কেনেকুৱা হয় ফিজিঅথেৰাপিষ্টৰ কাম কি কি থাকে বা ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয় সেই বিষয়ে জানিম আৰু লগতে স্পৰ্টছত ফিজিঅথেৰাপিৰ ৰোলটো কি সেই বিষয়েও জানিম প্ৰথমতে যিটো প্ৰথম বিষয়টোৰ কথা ক'লোঁ কাৰ্ডিঅ' ৰেস্পিৰেটৰী ডিজিজবিলাকৰ ক্ষেত্ৰত ফিজিঅথেৰাপিৰ কেনেকুৱা ৰোল থাকে সেই বিষয়ে জানিবলৈ বিচাৰিম হয় ফিজিঅথেৰাপিৰ বিষয়ে আমি আজিকালি জনসাধাৰণত বহুতখিনি সজাগতা আগবাঢ়িলে আৰু এতিয়া ফিজিঅথেৰাপি ডাইৰেক্ট ক্লিনিকলৈ পেচেণ্ট অহা হৈছে বা গম পোৱা হৈছে ইম্পৰ্টেঞ্চটো তো বহুতো চাগে এতিয়া এইটোও নাজানে বা জনসাধাৰণে যে ফিজিঅথেৰাপিষ্ট এজনে আই চি ইউত ইনটেনচিভ কেয়াৰ ইউনিট য'ত ক্ৰিটিকেল কেয়াৰ পেচেণ্টবিলাক আমি থওঁ তাতে মেজৰ ৰোল প্লে কৰে পেচেণ্টজনক সুস্থ অৱস্থালৈ ঘূৰাই আনোতে আৰু ইনটেনচিভ কেয়াৰ ইউনিট বুলি কোৱাৰ লগে লগে যেতিয়া পেচেণ্ট এজন বহুত ক্ৰিটিকেলি ইল মেনেজ কৰিবলগীয়া হয় তেতিয়া তেখেতক আই চি ইউত থোৱা যায় আৰু বহুত নানা ধৰণৰ বেমাৰ বা এক্সিডেণ্ট বা তেখেতৰ বিভিন্ন বডিৰ অংগত হেৰি ডেমেজ হোৱাৰ কাৰণে আই চি ইউত থ'বলগীয়া হয় তো তেতিয়া আই চি ইউত এজন পেচেণ্টে কমপ্লিট বেড ৰেষ্টত থাকে হয়তো ভেণ্টিলেটৰত থাকে হয় বা অক্সিজেনত থাকে তো তেখেতসকলৰ চলা ফুৰা তেখেতসকলৰ মুভমেণ্ট একদম নীল তেখেতে বেড ৰেষ্টত থাকে তো গতিকে সেইটো সময়ত তেখেতক লগত পেৰেলেলি ফিজিঅথেৰাপিৰ যোনখিনি আমি ট্ৰিটমেণ্ট বা এক্সাৰচাইজ বা লিম মবিলাইজেশ্যন বুলি কওঁ তেখেতৰ হাত ভৰিৰ যোনখিনি মুভমেণ্ট কৰিব লাগে কাৰণ চাৰ্কুলেশ্যনটো তেতিয়া অলপ কমি যায় যিহেতু লং বেড ৰিডেন পেচেণ্ট হৈ যায় তেতিয়া আই চি ইউৰ পৰা ৰিকভাৰী হওঁতে অকণমান টাইম লাগে আৰু তেখেতৰ উশাহ নিশাহ লাংছৰ ছাপ'জ বোলে পেচেণ্টজন বেড ৰিডেন আৰু কাফ জমা হৈ গৈ আছে বিভিন্ন ধৰণৰ দৰৱটো চলি থাকে আৰু আই চি ইউত থাকে যেতিয়া ডেফিনেটলি এনাস্থেছিয়া এফেক্ট বা পষ্ট অপাৰেটিভো কেতিয়াবা আই চি ইউত থয় তো আপোনাৰ বহুতখিনি লাংছৰ যোনখিনি উশাহ নিশাহৰ লাংছৰ যোন বা যোনটো ফাংচন ডিক্ৰিজ হৈ আহে আৰু সেইটো কাৰণে পেচেণ্টজনৰ ৰিকভাৰীটো ডিলে হয় তো ইয়াতে ফিজিঅথেৰাপিষ্টে ডাঙৰ এটা ৰোল প্লে কৰে তেখেতক চেষ্ট ফিজিঅথেৰাপি দিয়ে আমি যিটো চেষ্ট ফিজিঅথেৰাপি বুলি এইকাৰণে কৈছোঁ তাতে বহুত কিছু প্ৰণালী আছে মেথডছ আছে ব্ৰিডিং এক্সাৰচাইজেছ দিওঁ আমি ব্ৰিডিং এক্সাৰচাইজেছ কিয় দিওঁ আমি যোনখিনি ব্ৰিডিং মাছলছ আমাৰ চেষ্টৰ মাছলছ উশাহ নিশাহৰ লগত যোনে হেল্প কৰে সেই তেখেতসকলৰ সেই মাছলবিলাকৰ টোন কমি যায় তো এই মাছলখিনিৰ টোন মেইনটেইন কৰিবলৈ বা বঢ়াবলৈ ব্ৰিডিং এক্সাৰচাইজ ভেৰি ইম্পৰ্টেণ্ট ছেকেণ্ড যিহেতু মই ক'লোঁ কাফ বা স্পুটাম আমি যোনটো কওঁ কালেকশ্যন হয় কাৰণ উশাহ নিশাহ ভালকৈ নহ'লে লাংছৰ এক্সপানশ্যন ভালকৈ নহ'লে আপোনাৰ যোনখিনি স্পুটাম কালেকশ্যনটো তাত থাকি যায় থাকি যোৱাৰ কাৰণে বেমাৰটো ডিলেও হয় গতিকে সেইখিনি যিমান জলদি ওলাই আহে সিমান পেচেণ্টৰ কাৰণে ভাল অক্সিজেন ডেলিভাৰী ইমান ভাল হ'ব তো এনেই যেতিয়া পেচেণ্টে একদম নোৱাৰে আমি ছাকচনিং বুলি কয় ছাকচনিং পাইপেদি এটা ইনভেচিভ প্ৰচিজিয়াৰ কিন্তু আমি যদি ফিজিঅথেৰাপি থ্ৰু দি আমাৰ কিছুমান মেথডছ আছে ছাপ'জ শ্বেকিং বা ভাইব্ৰেশ্যন বা আপোনাৰ ক্লেপিং কিছুমান মেথডছ আছে এইবিলাক কৰি আমি পেচেণ্টৰ কাফবোৰ ডিছক্লোজ কৰি মেইন এয়াৰৱেলৈ আনো তাৰপিছত পেচেণ্টক আমি শিকাওঁ কেনেকৈ এটা এফেক্টিভ কাফ কাৰণ পেচেণ্টে তেতিয়া অলপ কাফটো বা এফেক্টিভ কাফটো হয়তো হেৰাই পেলায় তেতিয়া আমি শিকাওঁ যে এইখিনি ধৰি পেলাই কেনেকৈ কাফটো কৰিব লাগে আৰু কাফ কৰাৰ লগে লগে কেনেকৈ বলগাম বা স্পুটামখিনি বেছিকৈ উলিয়াব পাৰে তেখেতক আৰু উলিয়ালে তেনেকৈ ৰিকভাৰীটো বেছি ভাল হয় কাৰণ যিমানে ৰাস্তা ক্লিয়াৰ হয় সিমানে আপোনাৰ অক্সিজেন ডেলিভাৰীটো ভাল হয় অক্সিজেন যোৱাৰ লগে লগে আপোনাৰ বডিত চাৰ্কুলেশ্যনটোত অক্সিজেনটোৱে মেইন তো ডেফিনেটলি মানে এইবিলাক যোনবিলাক আমি ফিজিঅথেৰাপি ৰোল প্লে কৰে ইনটেনচিভ কেয়াৰ ৰিহেবিলিটেশ্যন কৰে আৰু ইনটেনচিভ কেয়াৰ ইউনিটৰ পৰা পেচেণ্টজনক অতি সোনকালে নৰ্মেল কেবিনলৈ আনিব পৰাটো হস্পিটেল এখনৰ ক্ৰেডিট
jiman jolly patient jan ICU pa ulai ahi cabin ulai ahi, that is the credit of the hospital also to the great relief to the patient and the patient family. Nicho. To gati ke patient jan jiman jolly logot medicine or logot online or chikitsar logot physiotherapy jita loi thake. Definitely bahut jolly recovery hoy bhal pai ami dekhisu aru mane it plays a major role in the speedy recovery of the patient. Nicho. Eta apuni jiketa apunar physiotherapy jiketa technique or kotha kole ba exercise or kotha kole jodi kono bara patient or dhorok cough or problem ase tenoke ghorote tinka dhoronor exercise jodi kore tena hole he cough or par relief pabo pare niki nischoy pare mane enuka patient thake jun blak chronic obstructive pulmonary disease bulu ko ami COPD bahut kita tat bemar humai pore jo apnar main lukha nikhar problem bila hoy lungs or problem bila hoy to ei bilak patient jeta recovery hoy ba ghor le jay ami kisuman home plan ami hikai diu je kenake apni ekhini exercise kenake continue koribo ghorot ba apni jodi cough to decrease hoyse apni kenake effectively cough to kenake anibo lage tar eta method ase tar eta procedure ase holo kita beshi details জামনৰিম কিন্তু ধৰি লক কেনেকে ধৰি উখাটো দিঘলকে লৈ তাৰ পিছত আপুনি ধৰি জুৰেৰে উখাটো উলিয়াব বিচাৰিব মানে মুখে দি কাহিব হে মেথডটো আমি হিকাও বা ধৰি লক আপোনাৰ বাকি জংখিনি এক্সাৰসাইজ কৰিলে জংখিনি লং বা ব্ৰিডিং এক্সাৰসাইজৰ কাৰণে ভাল হয় আমাৰ এটা মাসল আছে ডায়াফ্ৰাম বুলি কওঁ যোনটো মানে আমাৰ ব্ৰিডিংত হেল্প কৰে মেইনলি তো হে ডায়াফ্ৰামেটিক ব্ৰিডিং এক্সাৰসাইজ কিছুমান হিকাও বা আপোনাৰ ধৰি লক incentive spirometer by spirometry eta ta khub gurutwapurna method incentive spirometry jar joriyote ami chest or muscle khini ami toned up koru ba strengthen up koru jun blak weak hoi jay etu dekhat ana glassor anaka tinta tube thoka eta apparatus ta tinta ball thake red yellow blue ami ei ball ketar bikhoye janim kam khini kotha janim phone call ata aisele loisu hello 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 namaskar kone koise আচ্ছা এতিয়া তেখেতৰ এনে মানে এটা সাইড যেহেতু আপুনি কৈছে যে স্ট্রোক হৈছে এটা সাইড ডেফিনেটলি প্যারালাইজ বা প্যারাপ্যারিসিস থাকিব নে হাত হাতখন মানে অলপ জঠৰ হৈ গৈছে নেকি হাতখন জঠৰ হৈ আছে এন্ড এতিয়া খুজকাইতে পাইছে ওকে হাতখন অলপ ডাঙকুৱা নাই অ তাৰ মানে কি হয় এই স্ট্রোক পেশেন্ট ব্লকত যেতিয়া এটো ফিজিওথেরাপি আমি রিহেবিলিটেশন দিও হাতৰ পাৱাৰটো বা হাতৰ জঠৰটো মানে ভাঙিউতে অকমান সময় লাগে ভৰিতকে ভৰিৰ প্ৰথম ইম্প্ৰুভ হয় গতিকে আপুনি ক'লে যে তেখেতে খোজ কাঢ়িব পাৰিছে হাতৰো আহিব হাতৰ হাতত দিয়া এক্সাৰচাইজ বা মেথডছখিনি অকণমান দিব লাগিব ভালকৈ আৰু হাতৰ আহোঁতে অকণমান সময় লৈ কিন্তু আহিব হয় হয় গতিকে চিন্তাৰ কাৰণ নাই ফিজিঅ'থেৰাপি কণ্টিনিউ কৰি থাকিলে মানে আপাৰ লিম্বত ফাইন মুভমেণ্টছ থাকে অকণমান দেৰিকৈ নিশ্চয় আৰু এই ক্ষেত্ৰত আমি আমাৰ বিষয়টোলৈ পুনৰ উভতি যাম কিন্তু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ যিটো ক'লে তেওঁ যে ন দহ মাহ ধৰি তেওঁ কিন্তু ইম্প্ৰুভমেণ্টটো নাই ইম্প্ৰুভমেণ্টটো অকণমান শ্ল' হয় গতিকে ফিজিঅ'থেৰাপীৰ ক্ষেত্ৰত সেইটো কথা সঘনাই শুনা যায় যে ফিজিঅ'থেৰাপী ট্ৰিটমেণ্টটো ল'লে যিটো আপোনাৰ ভাল হোৱা যিটো সম্ভাৱনাটো সেইটো বহুত দেৰিকৈ আহে গতিকে সেইটো ক্ষেত্ৰত আপুনি কিবা ক'ব নেকি দেৰিকৈ আহে মানে ফিজিঅ'থেৰাপীটো এটা ৰিহেবিলিটেশ্যন প্ৰচেছ মানুহজনে পুনৰ সংস্থাপন কৰি আমি আনি আছোঁ ঘূৰাই বেক টু নৰ্মেলচি তো মানুহজনৰ যেতিয়া এটা অঘটন ঘটে বা ফিজিঅ'লজিটো যেতিয়া চেঞ্জ হয় এতিয়া যেনেকৈ ক'লে ষ্ট্ৰোক হ'ল সেই ব্ৰেইনৰ সেই পেটাৰ্ণটো এই চাৰ্কুলেশ্যনটোৰ কাৰণে তেখেতে ষ্ট্ৰোক হ'ল বা এইটো ব্ৰেইনে যোনটো কণ্ট্ৰল কৰে সেই পাৰ্টটোত হয়তো অকণমান সময়ৰ কাৰণে অক্সিজেন বা তেজ নাপালে যিহেতু ষ্ট্ৰোক হ'ল আৰু পেৰালাইচিছ হ'ল এতিয়া পেৰালাইচিছ হোৱাৰ লগে লগে সেই ব্ৰেইনৰ যোনটো পেটাৰ্ণটো আমি আকৌ জেনেৰেট কৰিব লাগে যে কোনটো মুভমেণ্ট আছিলে কিছুমান ব্ৰেইনৰ পেটাৰ্ণ ছেট থাকে তো গতিকে এইখিনি এক্সাৰচাইজ কৰোঁতে ডিপেণ্ড কৰে অৱশ্যে পাৰ্চন টু পাৰ্চন বয়স বা লিংগ মেল ফিমেল
ডিপেন্ড করে বয়সটোর উপর ডিপেন্ড করে বা তেখেতৰ যোনটো উইল পাওয়ার সেইটোর উপর ডিপেন্ড করে কারণ ফিজিওথেরাপিটো হল এটা বহুত পেশেন্টলি করা কাম মানে বহুত ধৈর্য লাগিব থেরাপিস্টজন আর বহুত কোঅপারেশন লাগিব পেশেন্টজন কিন্তু মই এটো কৈছো যে ইম্প্রুভমেন্ট ডেফিনেটলি হব আর হয় আর কিছুমান হয়তো অল্প টাইমটো ইফাল ইফাল হয় টাইম ফ্রেমটো কিছুমানৰ জলদি হয় একদম মই জানা কলো বয়স বা জেন্ডারের উপর ডিপেন্ড করি কিন্তু ইম্প্রুভমেন্ট হয় আপনার নিশ্চয় গতিকে অধৈর্য হওয়ার প্রয়োজন নাই অধৈর্য ধরিলে হল আমি বলর কথা পাতি আছিল তিনটা ডিফারেন্ট কালার মানে এটা ইনসেনটিভ স্পাইরোমিটার যেটো এটা বহুত সহজ দেখাত অ্যাপারেটাস তিনটা গ্লাস টিউবৰ আপনা তিনটা বল থাকে এডাল পাইপ থাকে তাতে আমি পেশেন্টক এটো দেখাই পেলে তেখেতে ধরি পেলে উখা লয় জোরকে যেটা লব তিনটা বল উপরে উঠি যায় আমি এই গোটেই টেকনিকটোর কথা পাতিম ট্রিটমেন্টের বিষয়ে কথা পাতিম কিন্তু বিরতি এটার পিছত পাতিব লাগিব হয় প্রিয় দর্শক এইখিনিতে সময় হয়েছে চমু বাণিজ্যিক বিরতির বিরতির পিছতে উভতি আহিম চাই থাকিব মাধুরিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ অসম ডাউটাউন ইউনিভাৰ্চিটিৰ ফিজিঅ'থেৰাপী বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অভিজিৎ দত্তৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি টেকনিকৰ বিষয়ে জানি আছিলোঁ তিনিটা বলৰ টেকনিকৰ বিষয়ে জানি আছিলোঁ তিনিটা বলৰ যোনটো মই কৈছোঁ এপাৰেটাচ ইনচেনটিভ স্পাইৰোমিটাৰ এইটো বলেদি আমি এটা এইটো মানে এটা ভিজুৱেল ফিডবেক এপাৰেটাচ য'ত পেচেণ্টে চাই থাকিব পাৰে আর এটা সিম্পল অ্যাপারেটাস তিনটা টিউব থাকে মো কলো তিনটা ডিফারেন্ট কালার বল থাকে আর পাইপে দি পেশেন্টে মুখে দি বটা টানিব লাগে ভিতরলে টানার লগে লগে কি হয় যেটা উখা লো ভিতরে মুখে দি বলকিটা উঠি যায় তিনটা বল উঠি যাওয়া মানে তখেতর মাসেলর স্ট্রেংথটো এডুকেট মানে তিনটা বল উঠাবলে আমার নর্মাল মানুষের অকমান দিগদার হয় তো তখেতে গম পায় যে সাপোজ যেটা এই এনেকা বেমারের পর উঠি হয় পেশেন্টে যেটা এটা করে এক্সারসাইজটো হয়তো এটা উঠিব বা যদি খুব প্র্যাকটিস করে করে দুটা উঠে তো তখেতে গম পায় যে মই ইম্প্রুভ করে আছো তো গতি একটা ফিডব্যাকও পালে সেকেন্ড সেই বস্তুটা যেটা উল্টাই দিয়ে উল্টাই পেলে যেটা বাহিরে উলিয়াব দিও ফুয়াব দিও যেটা বলকিটা আকো উপরলে উঠে তো এটা একটা ভিতরলে নিয়া এক্সারসাইজ একটা বাহিরে অনা এক্সারসাইজ মানে ইনহেলেশন এক্সহেলেশন তো গতি এই বোথ আপনার রেসপিরেটরি মাসলকিটা যোনে ভিতরে নিব সহায় করে আর বাইরে উলিয়াও দিবলে সহায় করে বহুত মাসল আমি ট্রেন করো স্ট্রেংথেন করো তো এই মেথডটোর নাম ইনসেনটিভ স্পাইরোমেট্রি আর বাকি আপনার মো কলো আইসিইউত বিভিন্ন ধরনের রোগী থাকে বিভিন্ন ধরনের রোগীর বিভিন্ন ধরনের কমপ্লিকেশন থাকে এই কমপ্লিকেশনবিল আইসিইউত বাড়ি যায় কারণ আইসিইউত নানা ধরনের যেটা বিছনাত বহুত দেরি পড়ে থাকে মো কলো সার্কুলেশনটা আপনার কমি যায় তো আমি লিম মুভমেন্টস কিছু দিও হাতর ভরির কিছু লিম মুভমেন্টস বা কিছু পেশেন্ট রিকভারিলে আহি আছে তখন আমি বহাও বা অল্প আইসিইউ ভিতরতে হুইলচেয়ার ঘুরালো বা অল্প খোজকাড়িলে যিমানে আমি ডে বাই ডে ইম্প্রুভ করে আমি অ্যাক্টিভিটিসবিল আগবাই গিয়ে থাকো কিন্তু মেইনলি আপনার আইসিইউত চেস্ট কমপ্লিকেশন নহব কারণে বা জলদি রিকভারি হব কারণে স্পুটাম কালেকশন নহব কারণে চেস্ট ফিজিওথেরাপি বহুতই ইম্পর্টেন্ট লিম ফিজিওথেরাপি বহুতই ইম্পর্টেন্ট আর জলদি পেশেন্টজন ওলাই আহিবর কারণে মানে ভাবো যে ফিজিওথেরাপি সঁচাকে বহুত মেজর রোল প্লে করে আছে বা অন্যান্য ট্রিটমেন্টের লগত নিশ্চয় খালি অকনমান টার্মটো অকনমান দীঘলিয়া হয় গতিকে ধৈর্য সহকারে ফিজিওথেরাপিস্টর পৰা ফিজিওথেরাপি ললে নিশ্চয় ইম্প্রুভমেন্ট হয় সাকসেস রেসিওটো বহুত বেশি আর এটা আমি আহো স্পোর্টসর ক্ষেত্রত ফিজিওথেরাপির কেনকা কেনকা ধরনের অরিহণা আছে বা রোল বিলা কেনকা প্লে করে ফিজিওথেরাপিয়ে সেই বিষয়ে অকনমান জানিবলৈ বিচাৰি ফিজিওথেরাপির অরিজিনে একচুয়ালি স্পোর্টসর লগত এটা মানে লিংক অরিজিনের পৰা আছে ফিজিও একচুয়ালি ফিজিও বলে আগতে মানুহ জনসাধারণে গম পায় যে ফিজিও অফ দ্য টিম ক্রিকেট টিমের ফিজিও ফুটবল টিমের ফিজিও গতি স্পোর্টসর ফিজিওথেরাপি একটা ওতপ্রোত সম্পর্ক আছে আর নাও মানে প্রেজেন্ট সিনারিও যিখিনি আমার ফিজিওথেরাপির টেকনিক্স আপডেট হয়ে আহি আছে স্পোর্টসম্যান এজনের কারণে বহুতে সহায় মানে সহযোগ করেছে বা তেখেতক খেলোতে যোনখিনি কমপ্লিকেশন বা ডুব পায় এজন এজন নর্মেল মানুষে ডুব পালে তেখেতে রেস্ট লব পারে দ্য প্রবলেম ইজ এ প্লেয়ার ক্যানট গিভ রেস্ট আমি কথা পাতিম এই বিষয়ে জানিম ফোন কল এটা আহিছে হ্যালো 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 নমস্কার কোনে কইছে মই হেৰি মিজা বৰা কইছো কব কি জানিবলে বিচাৰিছে ওই আমাৰ লৰা লৈছে গৰবস্থা হ'ব কিন্তু বহুত সাপৰ হৈছে সাপৰ হৈ আছে এঘাৰ বছৰ হৈছে নহয় জানো তাৰ বিষয়ে অলপ জনাব নেকি ডক্টৰ সাপর হওয়াটো বেমারটা একচুয়ালি নট বেমার এটা আমি একরোমেগালি বলে কয় মেডিকেল টার্মসত
কিন্তু ইয়াতে ধৰক ডাইৰেক্টলি ফিজিঅ'থেৰাপিৰ ৰোল বা তেনেকৈ ইমান এটা ডাইৰেক্ট কণ্টেক্ট লিংক নাই, কাৰণ ছাপৰটো মানে বস্তুটো আপোনাৰ ছাপ'জ যদি ল'ৰাটোৰ গ্ৰ'থটো বা গ্ৰ'থ হৰমনৰ কথা আহিব বা তাৰ সি খেলা ধূলা কৰে নেকি, তাৰ সৰুতে খেলা ধূলা কৰিছিলে নেকি, খেলা ধূলাৰ পিছতো যদি সি তাৰ হাইটটো বঢ়া নাই, তাৰ এনেই তাৰ হাইটটো কিমান? সংযোগ বিচ্ছিন্ন হৈছে। নিশ্চয় নৰ্মেল যিটো হাইট হ'ব লাগে তাতকৈ চাগে বহুত কম, গতিকে তেনে ক্ষেত্ৰত কিবা আপোনাৰ ফালৰ পৰা চাজেশ্যন থাকিব নেকি? ধৰি লওক আপোনাৰ হাইটৰ কথাটো এনেকুৱা থাকে, এইটো কেতিয়াবা জেনেটিক হয়, কেতিয়াবা এক্ৰোমেগালি বুলি কওঁ মই আমি কৈছোঁ, আৰু যদি এটা টাইমত সি খেলা ধূলা বা নিজৰ ফিটনেছ ব্যায়াম এইখিনি কৰে জেনেৰেলি এটা সময়লৈকে হাইট বাঢ়ে, চ' ইয়াৰ এডলেচেন্স বা সেইখিনি সময়লৈকে, কিন্তু তাৰপিছততো হাইটটো ইমানটা মানে তাক বেলেগকৈ কিবা বঢ়াব চিষ্টেমটো নাই মোৰ মতে। যদি খুব কম বয়সৰ শিশু হয় বা বেছি ডাঙৰ হেৰি হোৱা নাই, ই যদি ভালকৈ খেলা ধূলা বা হেৰি কৰে বা কিছুমান এক্সাৰচাইজ কৰে, স্কিপিং কৰে, চুইমিং কৰে বুলি আহে বা বিভিন্ন ধৰণৰ স্পৰ্টছ, ধৰি লওক আপোনাৰ স্কিপিং বা বাৰত হেং কৰি কিছুমান ব্যায়াম আছে, কৰিলে অহা চান্সেছ বহুত থাকে। আমি আৰু কথা পাতিম স্পৰ্টছৰ লগত ফিজিঅ'থেৰাপিৰ আৰু কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে জানি সেই বিষয়ে, কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ অসম ডাউন টাউন ইউনিভাৰ্চিটিৰ ফিজিঅ'থেৰাপি বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অভিজিৎ দত্তৰ সৈতে। আপোনাৰ সৈতে আমি পুনৰ কথা পাতোঁ, আমি স্পৰ্টছত ফিজিঅ'থেৰাপিৰ বিষয়ে কথা পাতি আছিলোঁ, পুনৰ জানিবলৈ বিচাৰিম। মই এইটো কৈ আছিলোঁ মানে ফিজিঅ'থেৰাপি স্পৰ্টছৰ লগত পুৰণা এটা ৰিলেশ্যন। এতিয়া ৰিচেণ্ট যোনবিলাক এডভান্সেছ বা টেকনিক্স আমাৰ আহিছে, তো স্পৰ্টছ পাৰ্চনক আমি ডেফিনেটলি বহুতখিনি হেল্প কৰোঁ। স্পৰ্টছ পাৰ্চন এজনে ৰেষ্ট ল'ব নোৱাৰে, যেতিয়া টুৰ্ণামেণ্ট থাকে বা যেতিয়া ছিজন থাকে বা যদি কিবা দুখ পায় তেখেতে হয় সেই দুখটো আমি ছল্ভ কৰি পেলাই তেখেতক ফিল্ডলৈ যিমান জলদি ঘূৰাই পঠাব পাৰোঁ সেইজন ফিজিঅ'থেৰাপিষ্টৰ কাৰণে এটা ক্ৰেডিট। গতিকে আমাৰ কিছুমান টেকনিক্স থাকে, ছাপ'জ আমি টেপিং, এতিয়া নতুন এইটো একদম নতুনো নহয়, টেপিং এটা খুবেই ভাল প্ৰণালী য'ত ফিজিঅ'থেৰাপিষ্টে ইউজ কৰে আৰু এজন প্লেয়াৰক দুপোৱা সময়তো টেপিং কৰি পেলাই খেললৈ ঘূৰাই পঠাব পাৰে। কেনেকুৱা হয় সেই ট্ৰিটমেণ্টটো? টেপিংটো এটা যেনেকুৱা টেপ টাইপ, এডেচিভ টেপ টাইপ, এইটো আমি কাইনেছৰ টেপিং বুলি কওঁ। যেতিয়া মাছল এটা দুখ পায় বা স্পৰ্টছমেনবিলাকৰ দুখ পোৱাবিলাক অলপ কমন টাইপৰ হয়, যেনেকৈ লিগামেণ্ডডাল দুখ পালে মাছলটো ষ্ট্ৰেচ হৈ গ'ল, কাৰণ স্পৰ্টছত এনেকুৱা ধৰণৰ কমন ইঞ্জুৰিজ হয় বা মাছল পুল হ'ল, স্পাজম হৈ গ'ল, তেতিয়া সেইটো সময়ত ফিজিঅ'থেৰাপিষ্টৰ ওচৰত এই টেপিঙৰ যোনটো মেথড, টেপিংটো এটা টেপৰ নিচিনা আঠা থাকে, সেইটো মাছলটোক আমি য'ত মাছলটো ইমবেলেঞ্চ হ'ল, ইমবেলেঞ্চ হোৱাৰ লগে লগে মাছলটো দুখ পাই আছে, মাছলটোক আমি ধৰি লাইনত আনি আমি টেপ কৰি দিওঁ। টেপ কৰি পেলাই সেই পজিশ্যনটো ৰাখি দিওঁ যাতে এটা ছাপৰ্ট পায়, এটা এনকাৰেজ পায় আৰু মাছলটো কামটো লোডটো কমি যায়, টেপটোৱে লৈ লয় আৰু তেখেতে ঘূৰি পেলাই আকৌ খেলখন কমপ্লিট কৰিব পাৰে বা খেলিব পাৰে। গতিকে সেইটো হ'ল টেপিং। খেলৰ পিছত আকৌ কিবা সমস্যাই দেখা দিয়ে নেকি? খেলৰ পিছত ডেফিনেটলি আমি আকৌ কিছুমান বেলেগ মেথড দি পেলাই তেখেতৰ পেইনটো আমি ৰিলিফ কৰোঁ। মাছল এনাৰ্জি টেকনিক আছে, আপোনাৰ মায়'ফেচিয়েল ৰিলিজ বুলি এইবিলাক নতুন টেকনিক্স আছে, মায়'ফেচিয়েল ৰিলিজ, মায়' মানে মাছল, ফেচিয়া মানে আপোনাৰ যোনখন মাছলৰ ওপৰত কভাৰিং থাকে সেইখন টান খায়, মায়'ফেচিয়েল ৰিলিজ। ইনফেক্ট এতিয়া ৰিচেণ্টলি আমি দেখা গৈছে যে ফিজিঅ'থেৰাপিষ্টসকলে ড্ৰাই নিডলিঙো কৰে পেইনটো বা স্পাজমটো ৰিলিজ কৰিবৰ কাৰণে, আৰু ধৰি লওক আপোনাৰ ষ্ট্ৰেচিং আছে, নিডলটো ইউজ হয়, এইটো বহুত ফাইন নিডল, নট লাইক একুপাংচাৰ, এইটো অলপ বেলেগ। এইটো মানে যেতিয়া আমি এটা গম পাওঁ যে মাছলটোৱে দুখ পাইছে, মাছলটোত এটা বেণ্ড ফৰ্ম হয়, এটা নডিউল টাইপ হয়, গোটা মাৰি যায়, আমি গম পাওঁ যেতিয়া পালপেট কৰোঁ মাছলটো সেইটো বিষ হয়, তো ড্ৰাই নিডল এটা বহুত ইফেক্টিভ প্ৰচিজিয়াৰ য'ত আমি এইটো কৰিলে নিডল, আমি খালি ড্ৰাই নিডলিঙৰ প্ৰেক্টিচ বা টেকনিকটো জানিব লাগিব ভালকৈ, নিডলটো সোমাই দি পেলাই এই বেণ্ডটো বা যোনটো নডিউল আমি তাতে লগাই সেইটো ৰিলিজ কৰি দিব পাৰোঁ, ইমিডিয়েট ৰিলিফ হয়, ইমিডিয়েট ৰিলিফ হয় আৰু পেইন লগে লগে কমি আহে, স্পাজম কমি আহে আৰু খেলুৱৈজনে প্লেয়াৰজনে ইমিডিয়েট আকৌ নিজৰ
পারফরমেন্স দিব পারে গটিকে হেরুকা ধরনর হয় আৰু আৰু কি কি টেকনিক কৰা লুয়া হয় আৰু আৰু ধৰক স্পৰ্টছত বেসিক্যালি আমি প্লেয়ার্স খিনিৰ প্ৰথমতে ওয়ার্ম আপ বা স্ট্ৰেচিং থাকি আৰু লগত ফিজিওজনে কৰাই দিয়ে আৰু ফিল্ডত অন ফিল্ড যদি ডুপুৱা বা কন্টেক্ট স্পৰ্টছ হয় কিছুমান বক্সিং টক্সিং বা এনেকুৱা হেৰি হয় কেতিয়াবা আপোনাৰ ধৰি লওক বেছিকৈ ডুপ পাই গ'ল তেতিয়া লগে লগে ধৰি লওক আমাৰ ফিজিঅ'থেৰাপীত যোনটো জেনেৰেল আমি পলিচি আইচ আইচ থেৰাপী দিওঁ ক্ৰায়'থেৰাপী বুলি কয় এইটো আইচ ৰেষ্ট আৰু আমি ক্ৰেপ বেণ্ডেজ দি প্ৰেছাৰ বেণ্ডেজ কৰোঁ যাতে ইমিডিয়েটলি আমি পাৰ্টটোক ৰিলিফ কৰিব পাৰোঁ বা পেইনটো ৰিলিফ কৰিব পাৰোঁ বাকী আপোনাৰ ধৰি লওক টেপিং মায়'ফেচিয়েল ৰিলিজ যোনটো ক'লোঁ মাছল এনাৰ্জি টেকনিক যোনবিলাক ক'লোঁ এইবিলাক এতিয়া লেটেষ্ট এডভান্স এডভান্স টেকনিক্স য'ত স্পৰ্টছমেন এজনক আমি ইমিডিয়েট বহুতখিনি ৰিলিফ দি পেলাই ঘূৰাই পঠাব পাৰোঁ খেললৈ নিশ্চয় আৰু ডে টু ডে লাইফত সদায় যেতিয়া প্ৰেক্টিচ কৰে খেলুৱৈগৰাকীয়ে সদায় ফিজিঅ'থেৰাপী লোৱাটো প্ৰয়োজন হয় নেকি ঠিক তেনেকৈ নহয় ফিজিঅ'থেৰাপীৰ গাইডেঞ্চ থাকে ফিজিঅ'জন লগত থাকেই যেতিয়া প্ৰেক্টিচ ছেশ্যনত যায় বা যেতিয়া কিন্তু যেতিয়া পেচেণ্টজন বা সৰি প্লেয়াৰজন অফ ছিজন থাকে বা যেতিয়া খেল নাই তেখেতসকলে নিজৰ টনিংটো বা কণ্ডিশ্যনিংটো মেইনটেইন কৰি থোৱাটো ইম্পৰ্টেণ্ট যদি ছিজনৰ অফ ছিজনৰ মাজত গেপ হৈ যায় বা ভালকৈ প্ৰেক্টিচ নকৰিলে তেতিয়া ছিজনত আকৌ যেতিয়া খেলিব আহে তেখেতৰ দুপোৱা চান্সটো বেছি অলপ বাঢ়ি যায় গতিকে সেইখিনি গাইডেঞ্চ কৰি থাকে ফিজিঅ'ই আৰু ছাপ'জ ক'ৰবাত বেলেগ জেগাত খেলিব গ'ল ইয়াৰে এল্টিটিউড বেলেগ তাৰে এল্টিটিউড বেলেগ অলপ হাই জেগাত গ'ল তাত বেলেগ ছিষ্টেমৰ হেৰি হ'ব তাতে যোনটো বতাহ অক্সিজেন কনচেনট্ৰেশ্যন বেলেগ হ'ব টেকনিক্সবিলাক এনভাইৰনমেণ্টেল ৱেডাৰ লৈ থাকে তো তাতে এইবিলাক অলৰেডি প্লেয়াৰবিলাকক শিকোৱা যায় টোন আপ কৰা যায় এক্লামেটাইজেশ্যন বুলি কয় তাতে গৈ পেলাই প্লেয়াৰবিলাকে দুদিন আগত গৈ পেলাই প্ৰেক্টিচ কৰে যাতে সেই এনভাইৰনমেণ্টটোৰ লগত মেটচআপ হয় নিশ্চয় আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ থেংক ইউ সো মাচ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো ফিজিঅ'থেৰাপী সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল গতিকে মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে ছানফ্ৰেছ ডেইৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবত্তি।